নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জানাইছোঁ আপোনালোকৰ মৰম ইউটিউব চেনেল ৱাইম ক্ৰিয়েশ্যনলৈ। আৰু আজি আমি এটা বিশেষ টপিকৰ ওপৰত কথা পাতিম। টপিকটো হৈছে যে আপুনি জিঅ' চিম ইউজ কৰে নেকি। যদি আপুনি জিঅ' চিম ইউজ কৰে তেতিয়াহ'লে আপোনাৰ কাৰণে এটা বেয়া খবৰ হয়। জিঅ'ই যোৱাকালি এটা এনাউন্স কৰিছে, যদি আপুনি জিঅ' চিমৰ পৰা যিকোনো নেটৱৰ্কছলৈ কল কৰে তেতিয়াহ'লে প্ৰতি মিনিটত আপোনাৰ একাউণ্টছৰ পৰা কাটিব 6 পইচাকৈ। হয়, 6 পইচাকৈ কাটিব। যদি আপুনি জিঅ'টো জিঅ' কল কৰে তেতিয়াহ'লে কোনো ধৰণৰ পইচা নাকাটে, সেই আগৰ দৰেই চলি থাকিব। কিন্তু যদি আপুনি জিঅ'ৰ পৰা যদি এয়াৰটেল, ভোডাফোন, আইডিয়া সেইবোৰ নেটৱৰ্কছলৈ যদি কল কৰে তেতিয়াহ'লে আপোনাৰ জিঅ'ৰ একাউণ্টৰ পৰা আপোনাৰ কাটিব প্ৰতি মিনিটত 6 পইচা। হয়, এইটোক আচলতে IUC বুলি কোৱা হয়, IUC প্লেন বুলি কোৱা হয়। অৰ্থাৎ যদি আপুনি জিঅ'ৰ পৰা এয়াৰটেল নেটৱৰ্কছলৈ কল কৰে তেতিয়াহ'লে এয়াৰটেলক জিঅ' নেটৱৰ্কছৰ পৰা দিব লাগে প্ৰতি মিনিটত 6 পইচাকৈ। আৰু সেই 6 পইচা জিঅ' লঞ্চ হোৱাৰ পিছৰ পৰাই জিঅ'ই নিজে বঢ়ি আহিছিল। অৰ্থাৎ 13,500 কোটি টকা, যোৱাকালিলৈকে 13,500 কোটি টকা জিঅ'ই নিজৰ হাতৰ পৰা ভৰি দিছে। আৰু জিঅ'ই কৈছে যে আৰু আমি নিজৰ হাতৰ পৰা এই টকা ভৰি নিদিওঁ, এতিয়া এই টকা ভৰিব গ্ৰাহকে। আৰু প্লেনটো এনেকুৱা ধৰণৰ হ'ব, IUC প্লেন। আপোনাৰ 10 টকা ৰিচাৰ্জ কৰিলে আপুনি পাব 124 মিনিট, লগতে 1 GB ডাটা ফ্ৰী। যদি আপুনি 20 টকা ৰিচাৰ্জ কৰে তেতিয়াহ'লে 249 মিনিট পাব, লগতে পাব 2 GB ডাটা ফ্ৰী। যদি আপুনি 50 টকা ৰিচাৰ্জ কৰে তেতিয়াহ'লে পাব 656 মিনিট আৰু লগতে পাব 5 GB ডাটা ফ্ৰী। যদি আপুনি 100 টকা ৰিচাৰ্জ কৰে তেতিয়াহ'লে পাব 1,362 মিনিট আৰু লগতে পাব 10 GB ডাটা ফ্ৰী। হয়, এই IUC অৰ্থাৎ যি প্লেন, এই প্লেনটো বিভিন্ন যিকোনো নেটৱৰ্কছত লাগু হৈ আছে আগৰ পৰাই। এইটো গভৰ্ণমেণ্টক দিব লাগে, প্ৰতি মিনিটত 6 পইচাকৈ দিব লাগে। আৰু সেই 6 পইচা আমাৰ জিঅ'ই নিজে হাতৰ পৰা ভৰি আছিলে। আৰু যোৱাকালি এনাউন্স কৰিছে এই টকা, এই যি IUCৰ টকাটো, এই টকাটো আৰু জিঅ'ই নিজৰ হাতৰ পৰা ভৰি নিদিয়ে, এই টকা এতিয়া ভৰিব লাগিব গ্ৰাহকে। যোৱাকালি এই এনাউন্সটো জিঅ'ই কৰিছে আৰু আজিৰে পৰা এই IUC জিঅ'ত লাগু হৈ গৈছে, এই নতুন নিয়ম জিঅ'ত লাগু হৈছে। গতিকে বেয়া খবৰ মানে বেয়া খবৰেই। এতিয়া যদি আপুনি আগতে কিবা ডাটা প্লেন ভৰাইছিলে এতিয়া আকৌ এক্সট্ৰাকৈ ডাটা প্লেন ভৰাব লাগিব যদি আপুনি বেলেগ নেটৱৰ্কলৈ কল কৰে। যদি আপুনি জিঅ'টো জিঅ' কল কৰে তেতিয়াহ'লে কোনো ধৰণৰ প্ৰব্লেম নাই, আগৰ দৰেই ফ্ৰী চলিব। যদি আমাৰ আজিৰ ভিডিঅ'টো আপুনি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, জয় অসম।